ভেদাইলতা আৰু মাছৰ জোলখিনি ৰেডি হৈ গ'ল। আমাৰ লৰাটোৱে পহা টেবুল জাপিছে দেই। Welcome to my channel. কি খবৰ সকলোৰে? আশা কৰো সকলো ভালে আছে। আজি ৰণৰ লগত ব্লগটো ষ্টাৰ্ট কৰিছো। এফালে চাই দিয়া, আজি দেওবাৰ হয়, তাৰপিছতে আৰ্টৰ স্কুললৈ যাব, সেইকাৰণে অকণমান ছবি টবি আঁকি আছে। গোটেই সপ্তাহটো স্কুল গৈ থাকোঁতে ইফাল ইফাল গৈ থাকোঁতে টাইমেই নাপায়, সেইটো কাৰণে এতিয়া ছবি আঁকিছে। 10টা বজাৰ পৰা আছে আৰু আৰ্টৰ ক্লাছ। তাৰপিছতে মই এতিয়া ভাত চাত ৰান্ধি লওঁ, কাৰণ যাব যিহেতু। আৰু কালিৰ ব্লগটো কালি যে শেষ কৰিলোঁ, কালিটো কেতিয়াবাই নাজানো বাৰু, আজি নৱহেঁতৰ ঘৰৰ পৰা অহাৰ পাছৰ ব্লগটো সেইটো বেলেগ কৰিছে, বহুত দীঘল হৈ যাব যে আগৰটো। নাই, অকণমান গাটো বেয়া বাৰু, এতিয়া নকওঁ কি বেয়া, খালি তথাপি আৰু নিজৰ কামটোতো কৰিবই লাগিব। আৰু আজি শিঙি মাছ আছে, শিঙি মাছ আমাৰ তেওঁৰ ফেভৰেট, দাদাই আৰু নৱৈ দি পঠিয়াইছে, আৰু ভুল এটা দি পঠিয়াইছে সিহঁতৰ ঘৰত লগা, আৰু চটফটি আছে, সেই তেনেকে কিবা কিবি কৰি বনাম এতিয়া। আৰু আজি ব্লগটো কি কি পাৰো দেখাম বাৰু, সেইটো বনাম বাৰু, আছে না মাছ জীয়াই থোৱা, ঘৰতো আছে জীয়াই থোৱা, গৰৈ মাছ মাগুৰ মাছ এনেকে লৈ থোৱা আছে। তাৰপৰা চাই থাকক বাৰু কি পাৰো দেখুৱাই যাম, শেষলৈকে চাব ভিডিঅ'টো আৰু শেষত চাই জনাব কেনেকুৱা লাগিলে। ৰণে ছবি এখন আঁকিছে, দেখাই দিওঁ, এইখন এই যে কাউৰী সাধুটো যে পানী বিচাৰি পেলাই শিলগুটি দিয়া হয় নাই, সেইটো সাধু সেইটো আঁকিছে ৰণে। অ'কে, তেতিয়াহ'লে ব'লক আজি ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰি আনি আছোঁ, শিঙি মাছ ভোল আৰু চটফটিৰ লগত, সেয়া আৰু পিঁয়াজ নহৰু সেইখিনি কাটি থৈছোঁ, আৰু এয়া অকণমান দাইল, দাইলখিনি অকণমান লগতে দি দিম বুলি ভাবিছোঁ। পাঁচফোৰণ, পিঁয়াজ, নহৰু সেইখিনি দি দিছোঁ। এতিয়া পানী দি দিছোঁ সিজিবৰ কাৰণে, আমাৰ ল'ৰাটোৱে পহা টেবুল জাপিছে দেই, নিজৰ কাম নিজেই কৰিলে আমাৰ ৰণে, হয় নাই? এইটো কি চানা পেকেট, এইটো কালি আনিলে হ'বলা, এইটো খাবলৈ ভাল লাগে, এইটো কেঁচা বুটৰ লগত চানা বনাই খাবলৈ ভাল এনেকুৱাটো। সেইখিনি উঠাই দিয়া, কাগজখিনি ধুনীয়াকৈ জাপি থ'ব লাগিব কিহৰ কিহৰ আছে, অদৰকাৰীখিনি আঁতৰাই দিব লাগে। দেওবাৰ বুলি পুৰা চাফাই কামত লাগিছোঁ, আৰু বাৰিষা মানে কি হয়, গোটেই মকৰা জালবোৰ বহুত বেছি হয়, মানে পতাপত হৈ যায়, দুদিন তিনিদিনমানৰ মূৰে মূৰে নকৰিলে একদম মকৰা মানে চবফালে বাঁহ বান্ধি লয়, আৰু সেই ঢেৰ মকৰা ওলাইছে, গোটেই ঘৰটোতে ঢেৰ মকৰা ওলাইছে। যোৱা মানে চাৰিদিনমান নাই কৰা চাফা, মানে মকৰা জাল চাফা নাই কৰা, এইকেইদিনতে পূৰা ভৰ্তি। সেইকাৰণে আজি অলপ কাপোৰ চাপোৰো অলপ ধুবলৈ লাগিছিলে আচলতে, এইবোৰ খালি বতৰটো ভাল নহয় যিহেতু, বৰষুণ দিও দিও যেন কৰি আছে, ডাৱৰীয়া বতৰ নুশুকাব, ৰ'দ নাই, সেইকাৰণে আজি সেইখিনি নুধো আৰু, এইখিনিকে অলপ চাফ চিকুণ কৰি লওঁ, আৰু সিফালে ভাতটো ৰান্ধি আছোঁ, হৈছেগৈ আৰু। ৰঞ্জ গা ধুৱাই, আৰু তেওঁ গৈছে সাপে খাটিলে সাৰ আনিবৰ কাৰণে, বাগান অকণমান আছে, সেই বাগানত মাৰিবৰ কাৰণে সাৰ, আজি ডাৱৰীয়া বতৰ যিহেতু সেইকাৰণে সাৰ মাৰিব বোলে, তাকে আনিবলৈ গৈছে। জিলুৱে কি কৈছে আকৌ, জিলু মানুহে কি কৈ থাকিব,
আৰু এই মাছ কিটা এতিয়া ইয়াত দি দিছো অলপ দেৰি ইয়াতে উতলক হিঙি মাছৰ জোল হৈ গ'ল এনেকে দাইলৰ খুদা দাইলৰ লগত যেতিয়া লোকেল মাছৰ জোল বনোৱা হয় তেতিয়াও খাই ভাল লাগে আজি মই অলপমান ভুল আৰু চটফটি দি দিছো আৰু ইয়াত বেলেগ একো মছলা দিয়াৰ প্ৰয়োজন নাই একো মছলা নিদিলে ইয়াৰ নিজাৰ যিটো টেষ্ট নহয় মাছৰ পৰা ওলাই সেইটো টেষ্টেই খাই খুব ভাল লাগে এইখিনি হৈ গ'ল এতিয়া এতিয়া জিলমিলে ভাত খাব হয়নে এইবোৰ আজি ধুই দিছো ইয়াৰ কাপোৰ চাপোৰ তুলি পেলাই তেওঁ আহি নাই পোৱাহি ৰণ গ'ল আৰ্ট স্কুললে তাৰপিছতে ভাতটো নাই খোৱা ইয়াক এগ খুৱাই লওঁ তেওঁ আহিলে লগতে খাম আৰু সেইবুলি ৰৈ আছো এতিয়া জিলে কাৰ্টুন চাইছে ভাত খাব হয়নে ভাত ৰান্ধি আছোঁ এতিয়া গধূলি সময় হ'ল 7টা বাজিলে আৰু আজি পচলা বনাইছোঁ পচলা বুট আৰু আলুৰ লগত বেলেগ একো নাই জাষ্ট পিঁয়াজ নহৰু দি পেলাই ভাজি লগত বুট ভাজি পেলাই পচলা আৰু আলু চপাৰ দুটাই কাটি ল'লোঁ তাৰপিছতে সেয়া ভাজিছোঁ এতিয়া এনেকৈ খাই ভাল লাগে আচলতে আৰু অকণমান জ্বলা দিলে বেছি সোৱাদ লাগে খাবলৈ মই বাৰু ইমান জ্বলা চলা নাই দিয়া আজি আৰু লগত আছে এয়া কৈছিলোঁ নহয় লোকেল মাছ আৰু আছে বুলি এইখিনি এইকেইটা আছিলে জীয়াই থোৱা আছিলে এইকেইটা বাছি মেলি ল'লোঁ মাগুৰ মাছ বৰ বেছি নহয় বাৰু কাৱৈ মাছ মাগুৰ মাছ শিঙি মাছ মিক্স আছে আৰু পিঁয়াজ নহৰু কাটি থৈছোঁ আৰু এটা বস্তু বনাম এই মাছটোৰ লগত বনাম আজি ভেদাইলতা ভেদাইলতা পেটৰ কাৰণে বহুত বেছি ভাল আপোনালোকে গম পায়ে বহুত দিন হ'ল খোৱা নাই নৰসিংহ ভেদাইলতা এইবোৰ সেইকাৰণে আজি বোলো ৰাতিৰ সাঁজটো ভেদাইলতাৰ লগত বনাম যিহেতু লোকেল মাছ আছে লোকেল মাছৰ লগত এই বস্তুবোৰৰ সোৱাদবোৰ আচলতে দুগুণ বৃদ্ধি পায় তো সেয়াই চাই থাকক তেতিয়াহ'লে মই দেখুৱাম বাৰু কেনেকৈ বনাইছোঁ এনেই আৰু ওপৰে ওপৰে আপোনালোকেতো বনায়ে জাষ্ট মইনো কেনেকৈ বনাইছোঁ সেইটোকে আপোনালোকক দেখুৱাম চাই থাকক এতিয়া ভেদাইলতাৰ লগত মাছখিনি বনাম আৰু এয়া মাছ ভাজি পেলাই থলোঁ পূৰা টানকৈ নাই ভজা আৰু ইয়াত নহৰু পিচি থৈছোঁ আলু বইল কৰি থৈছোঁ ইয়াৰ লগত আলু দিম যিহেতু বিলাহী এটাও দিব পাৰিব মিহিমিহিকৈ কাটি পেলাই পিঁয়াজ নহৰুৰ লগত তেতিয়াও টেষ্টটো ভাল লাগে বাৰু নিমখ দিছোঁ হালধি দিছোঁ ভেদাইলতাখিনি পিচি থৈছিলোঁ ভেদাইলতা কিন্তু বেছিকৈ দিলে খাবলৈ বেয়া লাগে মই 6-7টামান পাত আনিছোঁ ডাঙৰ ভেদাইলতাৰ এইখিনি এতিয়া বেলেগ একো কৰিবলৈ নাই পানী গৰম পানী মই আলু বইল কৰা পানীখিনিকে দি দিছোঁ গৰম পানী দি দিব লাগিব নিজৰ জোখমতে যিমানটো জোল লাগে মই এই মাছকেইটা এইকেইটা দি দিম ইয়াতে যিহেতু আলু সিজি আছে আৰু গোটেইখিনি বেছি দেৰি সিজোৱাৰ দৰকাৰ নাই সেইকাৰণে মাছটো লগতে সিজিবৰ কাৰণে দি দিছোঁ আৰু এতিয়া উতলিবলৈ দিম ভেদাইলতা আৰু মাছৰ জোলখিনি ৰেডি হৈ গ'ল ভাত পানী খাই পোৱা আজৰি আজি অলপ সোনকালে আজৰি হ'লোঁ 9টা বাজিছেহে আচলতে দুপৰীয়া সময়ত বিশেষ একো খোৱা হোৱা নাছিলে সেইকাৰণে ভোক লাগিলে জ্বলি জ্বলি বনাই ল'লোঁ আৰু ইহঁত দুটাও টোপনি ধৰিছে তাৰপিছতে মই বোলো ৰ ভিডিঅ'টো একেলগতে শেষ কৰি লওঁ আপোনালোকে আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব আজিলৈ তেতিয়াহ'লে আহিছোঁ পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ গুড নাইট কিটি জিলমিল শুব ন এতিয়া ৰণ দাদা জিলমিল শুব এতিয়া অ'কে